বায়ুসেনাৰ হেলিকপ্টাৰ আৰু হাজোত অৱতৰণ কৰা হৈছে জৰুৰীভাৱে এখন হেলিকপ্টাৰ আৰু হাজোৰ চৰাবৰীত ধাননি পথাৰৰ মাজত অৱতৰণ কৰা হৈছে বায়ুসেনাৰ এখন হেলিকপ্টাৰ আৰু যান্ত্ৰিক বিজুতিৰ বাবে অৱতৰণ কৰা হৈছে হেলিকপ্টাৰখন আৰু দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈছিল বায়ুসেনাৰ হেলিকপ্টাৰখন আৰু যান্ত্ৰিক বিজুতিৰ বাবে জৰুৰীভাৱে অৱতৰণ কৰা হ'ল হেলিকপ্টাৰখন আৰু সুৰক্ষিত বৈমানিক সহ বিমানখনৰ আৰোহীসকল হাজোত অৱতৰণ কৰা হৈছে বায়ুসেনাৰ হেলিকপ্টাৰ এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ হাজোত জৰুৰীভাৱে অৱতৰণ কৰা হৈছে বায়ুসেনাৰ এখন হেলিকপ্টাৰ যান্ত্ৰিক বিজুতি সংঘটিত হৈছিল আকাশমাৰ্গত হেলিকপ্টাৰখনৰ আৰু দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত বায়ুসেনাৰ হেলিকপ্টাৰখন আৰু তাৰ পাছতে যান্ত্ৰিক বিজুতি সংঘটিত হোৱাৰ বাবে আকাশমাৰ্গৰ পৰা নমাই অনা হ'ল জৰুৰীভাৱে অৱতৰণ কৰা হ'ল হাজোৰ চৰাবৰী পথাৰত 여기 어디 커야 발라? 많이 벌어지 말. 막이. 맞아요, 나올 말이야. 자, 보시게 해봐.